हेलो फ्रेंड्स सकलों के पुनर्बार मोर चेनेल अन्य एटा भिडिओ लै स्वागतम जानालो आरो आजि साउक्सन बतर बहुत बेसि रोद दिसे आरो हेया हेफले माइकत अनाउंस करि आसे ভেকচিনেশ্যনৰ কাৰণে আসলে 18 প্লাসৰ সকলোকে ভেকচিনেশ্যন যিমান পাৰে হুনকালে লবলে কৈ আছে আৰু সক ইমান ৰোড দিছে আজি বহুত ৰোড দিছে হেভাবে কিবা এটা খাব মন গৈছে আৰু এতিয়া খাম আম আৰু ইফালে মই আছা ৰোডত দিছো আৰু ইয়াসক আম আনিলো গছৰ পৰা পাৰি ঘৰৰ হয় পুৰত হৈছে খাবলে ভাল হ'ব এতিয়া এইটা পিছিম আৰু আছে এইটা চাৰিটা আছে গোটেইকেইটালো চাৰিটা এতিয়া এইকেইটা পিচি খাম মই অকলে খাম পুনৰ নাখায় গোটেইকেইটা খাব নোৱাৰি এতিয়া পিচিম আৰু খাম চাই থাকিব ভিডিঅ'টো আমকেইটা ধুই আনিলোঁ এতিয়া পিহি ল'ম পিহনাখনতে আমকেইটা পিচি হৈ গ'ল এয়া দিছোঁ কণ জলকীয়া এনি ভাঙিম আৰু এতিয়া দিছোঁ চেনি চেনি আৰু দিম ইয়াত দিছোঁ নিমখ এতিয়া এইখিনি ভালদৰে মোহাৰি লওঁ দুটাহে আম পিচিলোঁ গোটেইকেইটা পিচিব নোৱাৰিলোৱে বহুত হ'ব খাব নোৱাৰিম অকলে খাব লাগিব সেইবাবে আৰু এইখিনি চব পিচি ল'লোঁ আমখিনি এতিয়া খাম আৰু উপায় নাই আপোনালোকক দেখাই দেখাই খাব লগা হৈছে সঁচাকৈ খাই খুব ভাল লাগে লগ হৈ নাও ভাল লাগিলে কিন্তু ঘৰত কোনেও নাখায় সেইবাবে অকলে খাব লগা হৈছে মজা আমটো বালিয়া চেনি নিমখ জ্বলা খাই খুব ভাল লাগে খাই লওঁ মই বহুত টেষ্টি হৈছে একদম অমৃত খোৱাদি লাগিছে খাব টেঙা খাই ইমান ভাল পাওঁ সদায় দিলে সদায় খাওঁ গছত লাগি আছে কিন্তু পাৰিবলৈ দিগদাৰ ওপৰত হয় দুজোপা গছ আছে এজোপা যিজোপাত লাগিছে বহুত ওখ চাপৰজোপা নালাগিলে এইবাৰ নিজে পাৰিব নোৱাৰোঁ বেলেগক ক'ব লাগে সেয়েহে আৰু আম খাই এতিয়া আজৰি হ'লোঁ খুব ভাল লাগিলে খাই আৰু ভাবিছোঁ কাইলৈৰ পৰা যিহেতু হাত লাগিব বাৰীলৈ যাওঁ কি কি পাওঁ নাজানো আছে কিবাকিবি লাগি তাকে চাওঁগৈচোন আচলতে বৰষুণ দি থাকিলে যাবলৈ মনো নাযায় গোটেইখন পানী আৰু জোক চোক লাগে বুলি বহুত ভয় লাগে সেইবাবে কেইবাদিনো হ'ল যোৱাই নাই আজিহে বতৰটো ভাল কৰিছে ভাবিছোঁ তাকে কাইলৈতো হাত লাগিব কিবা লাগি মেলি থাকিলেও ছিঙিব নোৱাৰিম এতিয়া যাম সেইবাবে কি কি পাওঁ নাজানো আৰু তথাপিতো ছিঙি আনোগৈ চাওঁগৈচোন বাৰু কি কি ওলায় ব'লক তেতিয়াহ'লে একেলগতে যাওঁ এইবোৰ চাওক বেঙেনাবোৰ গেলি গৈছেগৈ কিয় জানো এনেকুৱা হৈছে আৰু এইবোৰ নিচিঙি নিচিঙি বিলাহীবোৰ বেয়া হৈ গ'লগৈ
আৰু এইবোৰ দেখিছেনে, আৰু এইজোপা হৈছে আমাৰ কঁঠাল গছজোপা, দেখিছেনে বহুত লাগি আছে, পকিছেও, খাওঁ মাজে মাজে। এয়া এইফালে অকণমান চালি আছে, আৰু এইখিনিয়ে পালোঁ আজি। ফ্ৰেণ্ডছ, এতিয়া বাজিলে 3:30, আৰু কাপোৰ অলপ আছিলে, ধুইছিলোঁ আজি, সোমোৱালোঁ। আৰু লগতে যে অথনি দেখাইছিলোঁ আচাৰ, সেয়াও ৰ'দত দিছিলোঁ, ৰ'দালোঁ অলপ, সেইখিনিও সোমোৱালোঁ। তাৰপিছত এতিয়া আজৰি, ভাবিছোঁ অলপ মুখত কিবা এটা লগাওঁ। আচলতে বহুতকেইদিনে হ'ল লগাবলৈ, গৰমৰ কাৰণে আৰু কিবা লগাবলৈ মন নোযোৱা, আচলতে এলাহতে থাকি যোৱা নিচিনা হৈছে। সেই ভাবিছোঁ আজি অলপমান লগাওঁ কিবা এটা, আৰু তাকে ভাবিছোঁ। আৰু আজি মই লগাবলৈ লৈছোঁ এইটো চাৰ্কোল ফেচ মাস্ক, খুব ভাল হয়। যিবোৰ আমাৰ ব্লেকহেডছ থাকে সেইবোৰ সহজতে এইটো পিল অফ হয়, ওলাই আহে, মই ভাল পাওঁ লগাই। আপোনালোকে হয়তো বহুতে ইউজ কৰিছে, আৰু যদি কোনোবাই কৰা নাই কৰিব পাৰে, ভাল হয় প্ৰডাক্টছটো। আৰু এতিয়া এইটো লগাম, আৰু ইফালে গেছত বহাই দিছোঁ আলু, আচলতে বইল কৰিছোঁ বেটা বেটিৰ কাৰণে, তাহাঁতি ফুচকা খাব বোলে, ফুচকা অলপ ইনে বনাই দিম, আৰু দুপৰীয়া টাইমত এনেও কি খাওঁ কি নখাওঁ লাগিয়ে থাকে, সেইবাবে বহাই দিছোঁ, দেখাম বাৰু আপোনালোকক। আৰু এতিয়া এইটো চাৰ্কোল ফেচ মাস্কটো লগাম, প্ৰথমতে মুখখন ধুই ল'ম, আৰু ফুটটো এৰুৱাই মুখখন ধুই আহি আছোঁ, ৰ'ব এক ছেকেণ্ড। আৰু এইটো মুখখন ধুই আহিলোঁ, এতিয়া ইয়াত লগাম, আৰু এইটো লগাই 25 মিনিটমান থৈ দিয়াৰ পিছত পিল অফ কৰিলে হয়, আৰু ব্লেকহেডছবোৰ বহুত পৰিমাণে ভাল হয়, মই ভাল পাওঁ। নাকৰ ওচৰত আমাৰ যিবোৰ ক'লা ক'লা গুটি থাকে, ব্লেকহেডছ, হোৱাইটহেডছটোৰ ইমান নাই মোৰ, হোৱাইটহেডছ, ব্লেকহেডছৰ পৰিমাণটো অলপ বেছি আছে, সেইবাবে মাজে মাজে বিশেষকৈ নাকৰ এই অংশটোত এইখিনিত বেছিকৈ লগাওঁ। আৰু যদি কোনোবাই লগোৱা নাই, ইউজ কৰি চাব পাৰে, মই কিন্তু ভাল পাওঁ, আৰু লগাব পাৰে। Silhouettes of you are like a taunt. Never really know just what you want. With you I don't ever feel calm. I can feel the sweat inside my palms. Play with me like cats and a string. You don't understand the pain it brings. You don't ever wanna give me wings. You don't ever wanna set me free. You know I'm addicted to you, and it's twisted, you've been gifted with the evil voodoo. Got me coming back for more, even when I've been screwed. Dolls full of pins, pierce my heart straight through. I got issues in my head, I like you in my bed, but you keep me on red. Oh, everything is like a test, I better not text or I'll come off desperate. But if I lay down and I play dead and I stay dead, baby you'll get sick of being the monster out of my head. Play dead, will you regret everything that you did, that you said? I don't think you understand what you're doing. And my heart's black and blue from the bruising. I feel like when I'm with you I'm losing. I feel like you think that this amusing. Sitting there gaslighting and confusing. Was it me? Is it me? Am I deluded? I'm the one who's always sorry, the conclusion. Even though I offer all of the solutions. I wish you loved me like I love you, it's stupid. When I'm alone with you, I never feel lucid. I wish I wasn't struck by Cupid. I wish when I first saw you, I knew this. When I'm with you, I feel so useless. I feel diluted, my heart's been wounded. Silhouettes of you are like a taunt. Never really know just what you want. With you I don't ever feel calm. I can feel the sweat inside my palms. Play with me like cats and a string. You don't understand the pain it brings. You don't ever wanna give me wings. You don't ever wanna set me free. But if I lay down and I play dead and I stay dead, baby you'll get sick of being the monster. Out of my head, under my bed, think you're something.
আৰু আজি ৰাতি ভাতসাজত আছিলে এয়া তিলৰ পিটিকা আৰু চিকেন চালাড আৰু লগতে চিকেন আছিলে পাপৰ আৰু টেঙা নেমুৰ দালি লগতে পায়স বনাইছিলোঁ আৰু গুল্লা আছিল। আৰু আজিৰ ভিডিঅ'টো আৰু ইমানতে সামৰিছোঁ, বহুত বেছি দীঘলীয়া নকৰোঁ। আৰু যিহেতু বন্ধ হৈ আছে, ক'তো ওলাই যাবও পৰা নাই, ভিডিঅ'নো কি বনাম, সেইবাবে ভাবিলোঁ সৰুকৈ হ'লেও আপোনালোকক দিনটোতনো কি কি কৰি থাকোঁ তাৰে এটা ব্লগ বনাওঁ। ভিডিঅ'টো চাই কেনে পালে জনাব, যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব। সেইখিনিতে কওঁ যে যদি কোনোবা নতুন বন্ধু বান্ধৱীয়ে মোৰ চেনেলত ভুমুকি মাৰিছে প্ৰথমবাৰৰ বাবে, তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। কাষত যিটো বেলেগ আছে সেইটো প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়াহে পুনৰ মই যি ভিডিঅ' দিওঁ আপোনালোকে ন'টিফিকেশ্যন পাব। তেতিয়াহ'লে পুনৰ অন্য এটা ভিডিঅ'জ যদি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। আৰু ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে শেষত আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ।